সঁচাকৈ ভাল লাগিছে যে যি ধৰণৰ মানুহৰ সঁহাৰি পাইছোঁ আৰু মানুহে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে। আৰু এইবাৰ কেৱল এইটো ইলেকশ্যন কেম্পেইনিং নিচিনা লগা নাই, যে মই ফিল কৰিছোঁ এজ এন আৰ্টিষ্ট যে মানুহৰ নিজৰ এটা এটা ইচ্ছা গৈছে যে এটা এক ধৰণৰ সঁচা পৰিৱৰ্তন যেন আহে। আৰু লুৰিণজ্যোতি গগৈৰ যিটো ইমেজ এজ এ যুৱ নেতা, তেখেতৰ যেনেকৈ যি ধৰণে নিষ্ঠাৰে তেওঁ তেতিয়াৰ পৰাই মানে এই যুঁজ দি আছে, মই ভাবোঁ যে এতিয়া মানুহে সঁচাকৈয়ে বিশ্বাস কৰিছে যে তেওঁক মানে এই তেওঁ কেৱল এজন পলিটিচিয়ান নহয়, তেওঁ এজন খুব ভাল লিডাৰ আৰু এজন যুৱ নেতা হিচাপে তেওঁৰ যথেষ্ট দীঘলীয়া এটা লাইফ আছে। আৰু মই ভাবোঁ যে তেখেতে যথেষ্ট পৰিৱৰ্তন আনিব পাৰিব, তেখেতৰ কাম কৰাৰ এটা উদ্যম আছে, কাৰণে সেই বস্তুটো মানুহে এতিয়া উপলব্ধি কৰিব পাৰিছে। আৰু ৰাইজে সকলো আমি এতিয়া দেখিছোঁৱেই যে বিৰোধী দলসকলেও যি ধৰণে আহিছে, এইটো কেৱল এটা অৰ্গেনাইজিং কেপাচিটি নহয়, এইটো এটা স্বতঃস্ফূৰ্তভাৱে স্পণ্টেনিয়াছলি ছাপৰ্ট কৰা এটা মুভমেণ্ট যেন লাগিছে মোৰ। চ' মই খুব বেছি আশাবাদী, যিটো পৰিৱেশ দেখিছোঁ তাৰপৰাহে কৈছোঁ দেই, কাৰণ মোৰ পলিটিকেল জ্ঞান ইমানখিনি নাথাকিব পাৰে, কিন্তু মোৰ যিখিনি মই দেখি আহিছোঁ এতিয়ালৈকে বা আগৰ ইলেকশ্যনতো মই যেনেকৈ জড়িত হৈ আছিলোঁ অসম জাতীয় পৰিষদৰ লগত, আৰু মই অসম জাতীয় পৰিষদৰ এগৰাকী সদস্যা বুলি ক'ব পাৰি, গতিকে মই খুব আশা মানে দেখিছোঁ আৰু খুব ভাল ৰিজাল্টৰ মই আশা দেখিছোঁ।